Hello everyone, welcome to our channel. Please subscribe and press the bell icon to get the notification. নমস্কাৰ অসমৰ বিভিন্ন ITI ইনষ্টিটিউট বিলাকত খালি হোৱা জুনিয়ৰ ইনষ্ট্ৰাক্টৰ পদৰ বাবে অনলাইন এপ্লাই প্ৰসেছটো স্টেপ বাই স্টেপ দেখুৱাম অফিচিয়েল ৱেবছাইটৰ লিংক ডেসক্ৰিপচনত দিয়া আছে তাত গৈ পেলাই ক্লিক কৰাৰ পিছত এইটো পেজ খোল খাব এটা তলফালে স্ক্ৰল ডাউন কৰিব শৰ্ট এডভাৰটাইজমেন্টখন চাব পাৰে বা ডিটেইল এডভাৰটাইজমেন্টখনো আপোনালোকে ডাউনলোড কৰি চাব পাৰিব আৰু আমাৰ আগত যেটো ভিডিও আছিল সেই ভিডিওটোত গোটেইখিনি কি কোৱালিফিকেশন লাগিব দিয়া হৈছে হেতু চাই ললে গম পাব তো নেক্সট এপ্লাই নাও ইয়াতে ক্লিক কৰিব নেক্সট এনেকুৱা এটা পেজ খোল খাব অৰ্থাৎ এক্সটাৰ্নাল ৱেবছাইট এটা খোল খাব এটো ওকে কৰি দিব দিয়াৰ পিছত এই পেজটো আহিব তো ইয়াতে চোৱা ইম্পৰ্টেন্ট ডেটস বিলাক দিয়া আছে তলফালে আমি নতুন ৰেজিষ্ট্ৰেচন কৰিম যেটো ৰেজিষ্টাৰ ফৰ নিউ এপ্লিকেশন ইয়াতে ক্লিক কৰিব লাগিব আৰু ৰেজিষ্ট্ৰেচন যিসকল অলৰেডি কৰিছে তেওঁলোকে লগইন টু এক্সিস্টিং এপ্লিকেশন ইয়াতে ক্লিক কৰিব লাগিব তো আমি নতুন কৰিম যেটো ইয়াতে ক্লিক কৰিছো তো নেক্সট ইয়াত আপোনাৰ ডিটেইলছ খিনি দিব লাগিব তো ডিটেইলছ খিনি ভিতৰত প্ৰথমতে আপোনাৰ নাম ইয়াতে আপোনাৰ নাম দিব ফাৰ্স্ট নেম মিডল নেম যদি আছে তেনেহলে দিব নাথাকিলে দিব নালাগে নেক্সট লাষ্ট নেমটো দিব লাগিব মই এখিনি ফিল আপ কৰি লৈছো নেক্সট ফাদাৰ্স নেম মাদাৰ্স নেম জেন্ডাৰটো ইয়াৰে পৰা সিলেক্ট কৰিব পাৰিব মেল ফিমেল বা ট্ৰান্সজেন্ডাৰ ঠিক আছে নেক্সট ডেট অফ বাৰ্থটো ইয়াৰে পৰা চুজ কৰিব পাৰিব তো প্ৰথমতে ইয়াৰটো চুজ কৰিব আপোনাৰ কিমান চনত জন্ম হৈছিল সাপোজ যিকোনো এটা বহুৱাই দিছো ঠিক আছে এটো ইয়াৰে পৰা মান্থটো সিলেক্ট কৰিব ডেটটো সিলেক্ট কৰি দিব তো এনেকুৱা চোৱা 11/1993 আহি গল অৰ্থাৎ 1 জানুৱাৰী 93 নেক্সট এতিয়া ইয়াতে আপোনাৰ মোবাইল নাম্বাৰটো দিব লাগিব আৰু ইয়াত ইমেইলটো দিব লাগিব তাৰ পিছত গেট ওটিপি কৰিব মইখিনি ফিল আপ কৰি লৈছো নিজৰ নেম মাদাৰ্স নেম ফাদাৰ্স নেম জেন্ডাৰ নেক্সট ডেট অফ বাৰ্থ ইয়াতে মোবাইল নাম্বাৰ ইমেইল আইডি গোটেইখিনি দিয়াৰ পিছত গেট ওটিপি ইয়াতে ক্লিক কৰি দিব সেন্ডিং ওটিপি আপোনাৰ নম্বৰত এটা ওটিপি আহিব 59 সেকেন্ড এনেকুৱাকৈ সেকেন্ডটো কমি কমি গৈ থাকিব ইয়া ওটিপি আহি গল তো ওটিপিটো আমি ভেৰিফাই কৰিব লাগিব ইয়াতে আমি ওটিপিটো দি দিম 4087 কিমান আছিল 8704 হৈ গল তো এতিয়া এটো ভেৰিফাই কৰি দিব ৰেজিষ্টাৰ ইয়াতে ক্লিক কৰি দিব তো এতিয়া আপোনাৰ ৰেজিষ্ট্ৰেচনটো হৈ যাব ইয়াৰ পিছত আমি লগইন কৰি পেলাই বাকিখিনি ফিল আপ কৰিব লাগিব ইয়াৰ সাকসেসফুলি ৰেজিষ্টাৰ তো ইয়াতে আপোনাৰ গোটেইখিনি ডিটেইলছ या মেছেজটো আহি গৈছে ঠিক আছে আৰু লগতে ইয়াতে আপোনাৰ ইউজাৰ নেম আৰু পাছৱৰ্ডটো আহি গল ইয়াৰে পৰা ইউজাৰ নেম বা পাছৱৰ্ডটো কপি কৰি ল'ব পাৰে আৰু তলত যেটো কন্টিনিউ টু লগইন আছে ইয়াতে ক্লিক কৰি দিব তো ইয়াতে ক্লিক কৰি দিয়াৰ পিছত লগইন কৰিব পাৰিম আপোনাৰ মোবাইল নাম্বাৰটো আহি যাব আৰু পাছৱৰ্ডটো মেছেজত আহিব তো এটা আমি বহুৱাই দিলো এতিয়া লগইনত ক্লিক কৰা এতিয়া আপোনাৰ কাৰেন্ট পাছৱৰ্ডটো দিব লাগিব যেটো পাছৱৰ্ড মই কপি কৰিছিল ইয়াতে পেস্ট কৰি দিছো আকৌ ইয়াতে নিউ পাছৱৰ্ড এটা দিব লাগিব এটা নতুন পাছৱৰ্ড দি দিলো ঠিক আছে ইয়াৰ পিছত পাছৱৰ্ডটো কনফাৰ্ম কৰিব লাগিব যি আগতে টাইপ কৰিছিল সেম টাইপ কৰি দিব দুইটা একে হ'ব লাগিব তো ইয়াৰ পিছত ইয়াতে কিছুমান কন্ডিশন দিয়া আছে চোৱা 8টা ক্যাৰেক্টাৰ হ'ব লাগিব এটা ক্যাপিটেল লেটাৰ থাকিব এটা হোল লেটাৰ থাকিব লাগিব এটা নাম্বাৰ থাকিব লাগিব লগতে @# তেনেকুৱা ধৰণৰ এটা লেটাৰ থাকিব লাগিব তো ৰিসেট পাছৱৰ্ডত ক্লিক কৰি দিও এতিয়া আমাৰ পাছৱৰ্ডটো নতুন যেটো পাছৱৰ্ড দিছিল এটা আহি যাব তো এতিয়া আমি ইউজাৰ নেমটো একে থাকিব মোবাইল নাম্বাৰটো দি দিও আৰু নতুন পাছৱৰ্ডটো দি দিও ঠিক আছে সো স্পেশাল ক্যাৰেক্টাৰ এটা লাগিব গতিকে আমি @1 ইউজ কৰিছো এইখিনি দি দিলো এতিয়া লগইন কৰা তো লগইনত ক্লিক কৰাৰ পিছত এটা সাকসেসফুলি লগইন হৈ গল তো এতিয়া জুনিয়ৰ ইনষ্ট্ৰাক্টৰ ITI and Assam তো ইয়াত স্যালাৰি পেমেন্ট কিমান হয় গোটেইখিনি ডিটেইলছ দিয়া আছে তো এফালে আপোনালোকে এলিজিবিলিটি খিনি চাই ল'ব পাৰিব ক্লিক কৰি পেলাই এজ লিমিট বা ইণ্ডিয়া সিটিজেন হ'ব লাগিব HSLC পাস হ'ব লাগিব এখন ITI সাৰ্টিফিকেট থাকিব লাগিব 1 ইয়াৰ এক্সপেৰিয়েন্স থাকিব লাগিব তো এই ধৰণৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াবিলাক চাই পেলাই আপোনাৰ যেটোত মিলিব অৰ্থাৎ যেটোত আপুনি কোৱালিফাইড হয় সেই পদটোৰ এগেইনষ্টত যাব গৈ পেলাই এপ্লাই কৰিব পাৰিব ঠিক আছে মই ইয়াতে প্ৰথমটোতে কৰি দেখুৱাইছো তো এপ্লাই নাও ইয়াতে ক্লিক কৰিব তো ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ কন্টিনিউ কৰিব লাগিব এপ্লিকেশন ফৰ্মখন ফিল আপ কৰিব লাগিব নেক্সট ডকুমেন্ট ইয়াতে কন্টিনিউ কৰি দিব ফিল আপ এপ্লিকেশন ফৰ্ম তো স্টেপ বাই স্টেপ প্ৰসেস দিয়া আছে ইয়াতে প্ৰথমতে পাৰ্সোনাল ডিটেইলছ নেক্সট এডুকেশনাল অৰ্থাৎ একাডেমিক ডিটেইলছ দিব লাগিব নেক্সট এক্সপেৰিয়েন্স আৰু ইয়াৰ পিছত ডকুমেন্টছ আপলোড তো এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বাৰটো ইয়াত 10 ডিজিট দি দিয়া দি পেলাই ইয়াতে তাৰিখ হয়টো দি দিব
ঠিক আছে ইয়াতে ডিজিটটো দি দিব এইটো নাম্বাৰ হ'ব নাম্বাৰকেইটা আহি যাব এইখিনি বা ডেট অফ বাৰ্থ মেৰিটেল ষ্টেটাছটো ইয়াৰ পৰা সিলেক্ট কৰিব সিঙ্গল নেক্সট আহিলে প্ৰেজেন্ট এড্ৰেছ তো বৰ্তমানৰ এড্ৰেছটো ইয়াত দি দিব লাগিব কাণ্ট্ৰিটো ইণ্ডিয়া আহিব নেক্সট ষ্টেট অসম সিলেক্ট কৰি দিব নেক্সট ডিস্ট্ৰিক্ট আপোনাৰ কোনখন ডিস্ট্ৰিক্ট হয় ইয়াতে গোটেইখিনি ডিস্ট্ৰিক্ট দিয়া আছে নেক্সট ভিলেজৰ নামটো ইয়াত লিখিব ভিলেজ ইয়াৰ পিছত পিন নাম্বাৰটো ইয়াতে দিব লাগিব নেক্সট এড্ৰেছটো এণ্টাৰ কমপ্লিট এড্ৰেছ এটা কমপ্লিট এড্ৰেছ বুলি ক'লে আপোনাৰ ভিলেজ পোষ্ট অফিচ ডিস্ট্ৰিক্ট গোটেইখিনি দি দিব আৰু একে যদি তেনেহ'লে ছেম ইয়াত ক্লিক কৰি দিব দিলে আপোনাৰ ওপৰত যিখিনি টাইপ কৰিছে গোটেইখিনি আকৌ আহি যাব নেক্সট কেটেগৰী আৰু এডিশ্যনেল ইনফৰমেশ্যন ইয়াতে চোৱা আপোনাৰ কোনটো কেটেগৰী হয় সিলেক্ট কৰিব SC ST OBC নে জেনেৰেল হয় SC EWS ST EWS জেনেৰেল প্লাছ EWS এইটো আৰু কেতিয়াৰ পৰা আহিলে সাপোজ যদি জেনেৰেল আৰু EWS হয় তেনেহ'লে এইটো সিলেক্ট কৰি দিব PWD যদি হয় ইয়েছ কৰিব নহ'লে এইটো নো কৰি দিব এক্স সাৰ্ভিসম্যান কোটা যদি এপ্লাই কৰিব বিচাৰে এইটো ইয়েছ কৰি দিব সেভ এণ্ড নেক্সট কৰি দিব এতিয়া আপোনাৰ এই পাৰ্সোনেল ডিটেইলছ বা বেসিক ইনফৰমেশ্যনখিনি হৈ যাব ইয়াৰ পিছত এডুকেশ্যনেল কোৱালিফিকেশ্যনলৈ যাব পাৰিব সেভ এণ্ড নেক্সট কৰি দিয়া এইটো সেভ হ'ব আৰু নেক্সটত গুচি যাব তো এতিয়া এডুকেশ্যনেল কোৱালিফিকেশ্যন চোৱা তো ইয়াতে আপোনাৰ এড কোৱালিফিকেশ্যন লেংগুৱেজ কি লেংগুৱেজ জানে তো এছামিজ যদি ৰিড পঢ়িব জানা ৰাখিব জানা বা ক'ব জানা তেতিয়া গোটেইকেইটাত টিক কৰি দিবা নেক্সট হিন্দী আহিলে যদি সাপোজ পঢ়িব জানা তেনেহ'লে এইটো টিক কৰিবা যদি লিখিব জানা এইটো কৰিবা স্পীক ক'ব পাৰিলে এইটোটো কৰিবা তেনেকুৱাকৈ এইখিনি সিলেক্ট কৰি দিবা এইখিনি সাবজেক্ট হৈ যাব নেক্সট আহিলে কোৱালিফিকেশ্যন তো কোৱালিফিকেশ্যনটো সিলেক্ট কৰিব লাগিব তো কি পাছ কৰিছা মেট্ৰিক হ'লে প্ৰথমটো সিলেক্ট কৰিব হায়াৰ ছেকেণ্ডেৰী 12 পাছ ITI NCBT ঠিক আছে তো এইটো সিলেক্ট কৰি পেলাই নেক্সট ইয়াতে আপোনাৰ সাবজেক্টবিলাক লিখি দিব ক্লাছ 10ত কি সাবজেক্ট লৈছিলে নেক্সট কলেজ বা ইনষ্টিটিউটখনৰ নাম লিখিব ইয়াতে স্কুলখনৰ নাম লিখিব নেক্সট বোৰ্ড কোনটো বোৰ্ড আছিলে তো সেবা বা SF বৰ্তমান নতুন যিটো হয় তো ইয়াৰ পাছিং কিমান সময় পাছ কৰিছে এইটো লিখি দিব পোষ্ট পাৰ্চেণ্টেজটো দি দিব ইয়াতে এইটো সেভ এণ্ড নেক্সট কৰিব তো ইয়াৰ পিছত নেক্সট এক্সপিৰিয়েঞ্চটো লিখিব লাগিব আপোনাৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ দিব লাগিব তো কোনটো অৰ্গেনাইজেশ্যনত কাম কৰিছে সেই অৰ্গেনাইজেশ্যন বা কোম্পানীটোৰ নাম কি পজিশ্যন কিমান তাৰিখৰ পৰা কিমান তাৰিখলৈকে কৰিছিলে মিনিমাম এবছৰ হ'ব লাগিব এইটো ঠিক আছে এনেকুৱাকৈ ডেটটো ড্ৰপ ডাউনৰ পৰা সিলেক্ট কৰিব পাৰিব তো নেচাৰ অফ কেনেকুৱা ধৰণৰ হয় কণ্টেক্সুৱেল নে পাৰ্মানেণ্ট হয় নে কেনেকুৱা হয় পে স্কেল কিমান আছিলে গ্ৰছ চেলাৰী কিমান পায় টোটেল কিমান দিন কৰিছে ইয়াতে ডেটটো সিলেক্ট কৰিলে এইটো আহি যাব অৰ্গেনাইজেশ্যন নেম পজিশ্যন কিমানৰ পৰা কিমানলৈকে কৰিছে নেক্সট এইটো এই গোটেইখিনি ফিল আপ কৰাৰ পিছত এইটো চেক বক্স টিক কৰিব আই আণ্ডাৰষ্টুড তো ইয়াৰে পিছত অন্য এক্সপেৰিয়েঞ্চ থাকিলে ইয়াতে এড এক্সপেৰিয়েঞ্চত কৰিব নহ'লে সেভ এণ্ড নেক্সট কৰি দিব তো সেভ এণ্ড নেক্সট কৰাৰ পিছত আপলোড ডকুমেণ্টছত আহি যাব এতিয়া লাষ্ট ষ্টেপ ইজ ডকুমেণ্টছ আপলোড তো ইয়াতে ফটো আৰু ছিগনেচাৰ আপলোড কৰিব লাগিব প্ৰথমতে ইয়াত চুজ কৰিব ফটো নেক্সট ডান কৰি দিব তো ইয়াতে জুম ইন জুম আউট কৰিব পাৰিব আপোনালোকে বেকগ্ৰাউণ্ড হোৱাইট ফটো ল'ব নেক্সট ছিগনেচাৰ এই দুইটা আপলোড কৰাৰ পিছত তলফালে ডকুমেণ্টছবিলাক আপলোড কৰিব লাগিব ক্লাছ 10 চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিট তো মেক্সিমাম PDF ফাইলত দিব লাগিব 2 MB ভিতৰত হ'ব লাগিব ইয়াৰে পিছত এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব এইখনো PDF মেক্সিমাম চাইজটো হৈছে 2 MB গাইডলাইন্সবিলাক দিয়া আছে ইয়াৰ পিছত লাষ্ট মান্থৰ চেলাৰী স্লিপ দিব লাগিব এক্সপেৰিয়েঞ্চৰ বাবে বা চেলাৰী কিমান পাইছিলে এইটো NCT চাৰ্টিফিকেট আপলোড কৰিব লাগিব EWS যেটো সিলেক্ট কৰিছিলোঁ গতিকে EWSটো আপলোড কৰিব লাগিব আপোনাৰ যিটো কেটেগৰী ইয়াৰ পিছত আই আণ্ডাৰষ্টুড ইয়াতে ক্লিক কৰি পেলাই কমপ্লিট এপ্লিকেশ্যন কৰি দিব তো এইটোৱে আছে কমপ্লিট প্ৰচেছটো এইদৰে আপোনালোকে এপ্লাই কৰি ল'ব আৰু কিবা অসুবিধা পালে কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু যদি অনলাইন এপ্লাই কৰি দিব লাগে তেনেহ'লে যিটো হোৱাটছআপ নম্বৰ আছে তাত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ